লেটেস্ট আপডেট অন সংস্কৃত মহাসংগ্রাম। সংস্কৃত মহাসংগ্রাম নিয়মাবলী কি? 2023 চনৰ এই অনুষ্ঠানৰ নিয়মাৱলী কি? পৰ্টেল লিংক, গাইডলাইন, SOP, ৰেজিষ্ট্ৰেশ্যন নিয়ম, কোনবিলাক গান ব্যৱহাৰ কৰিব পাৰি আৰু এপ্লিকেশ্যন ফৰ্ম কেনেকৈ ডাউনলোড কৰিব পাৰি, ডান্সৰ কেটেগৰী কেনেকুৱা, ডান্স কৰিব পৰা নৃত্য কৰিব পৰা গ্ৰুপৰ সংখ্যা কিমান হ'ব লাগে আৰু বয়সৰ সীমা কিমান, এই নৃত্য প্ৰতিযোগিতাৰ গ্ৰেণ্ড ফিনালি কিমান তাৰিখে হ'ব, এই সকলোবোৰ তথ্য আজিৰ ভিডিঅ'ত আপোনাক বিতংকৈ জনাম। নমস্কাৰ বন্ধুসকল, মই দুলাল ৰবি দাস আপোনালোকৰ পুনৰ স্বাগতম জনাইছোঁ ভইচ অফ গ্ৰীণ আছামত। আমি আজি লৈ আহিছোঁ অসম সাংস্কৃতিক মহাসংগ্ৰামৰ লেটেষ্ট আপডেট কেইটামান, গতিকে ভিডিঅ'টো সম্পূৰ্ণ চাওক। আজি আমাৰ ভিডিঅ' টাইটেল হৈছে, আজি আমি আলোচনা কৰিছোঁ অসম সাংস্কৃতিক মহাসংগ্ৰামৰ অনুষ্ঠানত পৰ্টেলত কেনেকৈ ৰেজিষ্ট্ৰেশ্যন কৰিব, কোনটো পৰ্টেলত ৰেজিষ্ট্ৰেশ্যন কৰিব, ইয়াৰ ৱেবছাইট কি। আমি ক্ৰম ব্ৰাউজাৰত যাম প্ৰথমতে আৰু আমি ইয়াত চাৰ্চ কৰিম আসাম ডাইৰেক্টৰ কালচাৰ ৱেবছাইটখন আছে, সেইটো আমি চাৰ্চ কৰিম। সেইটো চাৰ্চ কৰিলোঁ, আপুনি দেখিবলৈ পাইছে ডেস্কটপ মোডত কৰি ল'ম, তো এয়া দেখিবলৈ পাইছে গভৰ্ণমেণ্ট অফ আসাম ডিপাৰ্টমেণ্ট অফ কালচাৰেল এফেয়াৰ্ছ। সাংস্কৃতিক মহাসংগ্ৰামৰ বাবে অনলাইন পঞ্জীয়ন, সাংস্কৃতিক মহাসংগ্ৰামৰ অধীনত অংশগ্ৰহণকাৰীসকলৰ বাবে নিৰ্দেশনা তথা SOP, সাংস্কৃতিক মহাসংগ্ৰামৰ বাবে একক গায়কী আৰু গোটৰ নৃত্য বিভাগৰ বাবে আবেদন পত্ৰ ডাউনলোড কৰক। মই আপোনাক ডাউনলোড কৰি দেখুৱাইছোঁ আবেদন পত্ৰটো, এনেদৰে ডাউনলোড কৰিব লাগে লিংকত ক্লিক কৰি। আবেদন পত্ৰ এয়া, সাংস্কৃতিক মহাসংগ্ৰামৰ বাবে প্ৰস্তাৱিত সময়সীমা 2023 চনৰ 2 অক্টোবৰত নিৰ্ধাৰণ কৰা হৈছে আৰু ই 2024 চনৰ 7 ফেব্ৰুৱাৰীলৈকে চলি থাকিব। সাংস্কৃতিক মহাসংগ্ৰামৰ অসমৰ ভিতৰৰ পৰা অহা প্ৰতিভাৰ সাংস্কৃতিক প্ৰদৰ্শনেৰে ভৰা এক অনুষ্ঠান, অংশগ্ৰহণকাৰীসকলৰ বাবে আভ্যন্তৰীণ নান্দনিক প্ৰবৃত্তিক প্ৰদৰ্শন আৰু উলিয়াই আনিবলৈ এক মঞ্চ প্ৰদান কৰিব। ইয়াৰ উপৰিও অসমৰ গোপন প্ৰতিভা চিনাক্তকৰণৰ এক ডাঙৰ সুযোগ হিচাপে কাম কৰিব। গায়ন বায়ন আৰু নৃত্যৰ সৈতে জড়িত ক্ষেত্ৰত প্ৰতিযোগিতামূলক প্ৰকৃতিৰ হ'ব এই অনুষ্ঠান। এতিয়া আহিছোঁ হাউ টু এপ্লাই আসাম সাংস্কৃতিক মহাসংগ্ৰাম 2023-2024 অসম সাংস্কৃতিক মহাসংগ্ৰামৰ ৰেজিষ্ট্ৰেশ্যন নিয়মাৱলী, লিংক ডিছক্ৰিপশ্যনত আছে, বাকী প্ৰচেছ দেখুৱাই আছোঁ। প্ৰপত্ৰৰ প্ৰকাৰ এক শ্ৰেণীৰ পৰা ব্যক্তিগত অংশগ্ৰহণকাৰীৰ বাবে ৰবীন্দ্ৰনাথ সংগীত একক, ভূপেন্দ্ৰ সংগীত একক, বিষ্ণুৰভা গীত একক, জ্যোতি সংগীত একক, গীতৰ সময়সীমা 3 মিনিট। প্ৰপত্ৰৰ বা প্ৰকাৰ দুয়ৰ বাবে বিহু নৃত্য সৰ্বাধিক 15 জন অংশগ্ৰহণকাৰী, জনগোষ্ঠীয় নৃত্যৰ বাবে গোট সৰ্বাধিক 15 জন অংশগ্ৰহণকাৰী, নৃত্যৰ সময়সীমা 5 মিনিট। 12-35 বছৰ বয়সৰ সকলো আগ্ৰহী ব্যক্তিয়ে পুৰুষ আৰু মহিলা উভয়ে নিজৰ নিজৰ ভিত্তি অনুযায়ী নিজৰ নিজৰ ডিষ্ট্ৰিক্ট কাৰ্যালয় পৌৰসভাৰ কাৰ্যালয়ত নগৰ অঞ্চলৰ বাবে প্ৰপত্ৰৰ জমা দিব পাৰি 10-23-ত। বিভিন্ন ক্ষমতাসম্পন্ন আগ্ৰহী ব্যক্তিসকলক আবেদন কৰিবলৈ আৰু সাংস্কৃতিক ক্ষেত্ৰত নিজৰ অন্য সামৰ্থ্য প্ৰদৰ্শন কৰিবলৈ বিশেষভাৱে অনুৰোধ জনোৱা হৈছে। আবেদন পত্ৰৰ সৈতে আবেদনকাৰীয়ে সংলগ্ন কৰিব লাগিব নথিপত্ৰৰ তালিকা, বয়সৰ প্ৰমাণ, আধাৰ কাৰ্ড, পেন কাৰ্ড, HLC মেট্ৰিক পৰীক্ষাৰ এডমিটটো, ঠিকনাৰ প্ৰমাণপত্ৰ, আধাৰ কাৰ্ড, ড্ৰাইভিং লাইচেন্স, পাছপৰ্ট, এটা পাছপৰ্ট ফটো, গীত প্ৰতিযোগিতাৰ বাবে গ্ৰুপ ফটো, নৃত্য প্ৰতিযোগিতাৰ বাবে। সকলো গীত শাখাৰ আবেদনকাৰী আৰু নৃত্য শাখাৰ বাবে আবেদন কৰা গোটৰ প্ৰতিজন সদস্যই নিজৰ বয়সৰ প্ৰমাণ দাখিল কৰিব লাগিব, শিতানৰ অভিজ্ঞতাৰ প্ৰমাণপত্ৰ, এইখিনি। সাংস্কৃতিক মহাসংগ্ৰামৰ অধীনত প্ৰতিযোগিতাৰ স্তৰ প্ৰতিটো শিতানৰ অন্তৰ্গত জনপ্ৰিয় গীতৰ তালিকা, এনেকৈ দৰে এই লিংকত ক্লিক কৰিলে আমি গানখিনি পাম,
এইখিনি গান আমি ডাউনলোড কৰি ল'ব পাৰোঁ। বিষ্ণু সংগীত, জ্যোতি সংগীত, ভূপেন্দ্ৰ সংগীত, ৰবীন্দ্ৰ সংগীত, এইখিনি সংগীত হৈছে প্ৰতিযোগিতাৰ বাবে লাগতিয়াল গান। ইয়াক ডাউনলোড কৰি ল'ব পাৰে, টিউটৰত ক্লিক কৰি ল'ব পাৰে। এয়া ৰাভা সংগীতৰ তালিকা। এয়া জ্যোতি সংগীতৰ তালিকা। এয়া ভূপেন্দ্ৰ সংগীতৰ তালিকা। আগবঢ়ালো ৰবীন্দ্ৰ সংগীতৰ তালিকা। অহা 10 অক্টোবৰৰ পৰা আৰম্ভ হ'ব অসম সাংস্কৃতিক মহাসংগ্ৰাম 2023 আৰু 24 বৰ্ষৰ বাবে। 2 অক্টোবৰত মুখ্যমন্ত্ৰী আৰু অন্যান্য অভিভাৱক মন্ত্ৰীসকলে নিজ নিজ জিলা আৰু বিধানসভা সমষ্টিত বিধায়কসকলৰ সূচনা কৰিব এই সাংস্কৃতিক উৎসৱত। 2 অক্টোবৰৰ পৰা 25 নৱেম্বৰলৈকে গাঁও পঞ্চায়ত আৰু ৱাৰ্ড পৰ্যায়ত বিভিন্ন সাংস্কৃতিক প্ৰতিযোগিতা অনুষ্ঠিত হ'ব।